নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ ডিজিটেল ইনফৰমেশ্যন চেনেলটোলৈ। তো বন্ধু বান্ধৱীসকল, আসাম পুলিচৰ সাব ইন্সপেক্টৰ SI এডমিট কাৰ্ডসমূহ ডাউনলোড হৈ আছে। তো বন্ধু বান্ধৱীসকল, ইয়াৰ কাৰণে আপোনালোকে কেনেকৈ ডাউনলোড কৰিব মই এই ভিডিঅ'ত জনাই দিম। তো বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো এতিয়ালৈকে লাইক এটা কৰা নাই তেনেহ'লে লাইক এটা কৰিব, আৰু যদি চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যোনটো বেল আইকন আছে সেইটো প্ৰেছ কৰি থৈ দিব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে অফিচিয়েল এডভাৰটাইজমেণ্টত যাব লাগিব। তো ইয়াৰ কাৰণে আপোনালোকে মাৰিব লাগিব SLPRB আসাম .in এই ওয়েবসাইটত যাই, এইটো হল আসাম, সরি ইয়াতে ডাটা অফ হয়ে আছে, মই ডাটা অন করে দিছো। আপনাদের এনেকৈ যাব, তারপর আপনাদের এডমিট ডাউনলোড পোর্টেলত ক্লিক করে দিব। তো এডমিট ডাউনলোড পোর্টেলত ক্লিক করে দিয়ার লগে লগে তারপর আপনাদের এনেকৈ দেখাই পাব, ইয়াতে ক্লিক করে দিব, ক্লিক অপশন থাকিব। তো তাতে ক্লিক করে দিয়ার লগে লগে, সরি ইয়াতে মই আগতে ওলাইছিলোঁ যেতিয়া, এইটো প্ৰথমতে এনেকুৱা ওলাই আহিব। তো আপোনালোকে কি কৰিব, আপোনালোকৰ ফোন নম্বৰটো মাৰিব। তো ফোন নম্বৰ নাইবা ইমেইল আইডি নাইবা এপ্লিকেশ্যন আইডিটো মাৰি দিয়াৰ লগে লগে আপোনালোকৰ নেক্সট ষ্টেপ আহিব, আপোনালোকৰ ডেট অফ বাৰ্থটো। তো ডেট অফ বাৰ্থ মাৰি দিয়াৰ লগে লগে তাৰপিছত আপোনালোকে ছাবমিট মাৰিব। ছাবমিট মৰাৰ লগে লগে আপোনাৰ ফোন নম্বৰ আৰু আপুনি মেল নে ফিমেল সেইটো আপোনাক চিলেক্ট কৰিব দিব। তাৰপিছত আপোনাৰ এডমিট কাৰ্ডখন এনে ডেমো হিচাপত দেখাব। তাৰপিছত আপোনালোকে কি মাৰিব, প্ৰচিড মাৰি দিব। তো প্ৰচিড মাৰি দিয়াৰ লগে লগে আপোনাৰ এডমিট কাৰ্ডখন জেনেৰেট হৈ ওলাই আহিব। তো বন্ধু বান্ধৱীসকল, তো তাৰপিছত আপোনালোকে সেই PDF ফাইলটো আপোনালোকে মোবাইলতে ডাউনলোড কৰি থ'ব পাৰিব। তো বন্ধু বান্ধৱীসকল, এইখিনিয়ে SI বা ছাব ইন্সপেক্টৰৰ এডমিট কাৰ্ডৰ ডাউনলোড কৰাৰ প্ৰচেছ। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টোত যদি এতিয়ালৈকে লাইক এটা কৰা নাই তেনেহ'লে লাইক কৰিব, আৰু যদি চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যোনটো বেল আইকন আছে সেইটো প্ৰেছ কৰি থৈ দিব। আৰু বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো যাতে সকলোলৈ শ্বেয়াৰ কৰি দিয়ে। তো বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই আছিল, ধন্যবাদ।